আমি আজি 30-35 বছর আগৰ পৰা আমি বহি আছো। যদি অঞ্জিশী মাটি হয় তেনেহলে অঞ্জিশী আমাক বহিবলৈ দিব কাৰণ নাছিল। এতিয়া তেওঁলোকে 16 তাৰিখে কৈছে আমাক খালী কৰিবলৈ। আজি থানাত আমাক মিটিঙত মাতিছে সবে। 16 তাৰিখে খালী কৰিবলৈ কৈছে। আমি সৰু সৰু ল'ৰা ছোৱালী লৈ বেমাৰী মানুহ লৈ এদিন সময় দিছে। আমি ক'ত যাম? ভাড়াঘৰ বিচাৰিলেও নাপায়, মাটি বিচাৰিলেও নাপায়। আৰু মাটি মালিকৰ পৰা আমি মাটি কিনিছোঁ, তেওঁলোকে আমাক মাটি সলনি মাটি দিয়ক, তেতিয়াহে আমি উঠিম ইয়াৰ পৰা। আৰু নহ'লে নুঠো, যদি নুঠো তেতিয়াহ'লে অঞ্জিশী যদি উঠাবলৈ মন আছে তেতিয়াহ'লে আমাক সবকে মাৰি দিয়ক, তেতিয়াহে আমি আমি খালি নকৰিনি দুকত যাম। এদিনৰ সময়ত ক'ৰবাত যাব পাৰিনি। ভাড়াঘৰ বিচাৰিলেও ভাড়াঘৰ নাপাওঁ, মাটি বিচাৰিলেও মাটি নাপাওঁ। এতিয়া মাটি মালিকে আমাক মাটি দিয়ক, আৰু নহ'লে অঞ্জিশী আমাক ঘৰে ঘৰে চবকে মাৰি ঘৰ খালী কৰি দিয়ক। আমি সৰু কেঁচুৱা ল'ৰা ছোৱালী ক'ত যাম? নটিছ দিছে অঞ্জিশীয়ে। আমাৰ জন্ম ইয়াত, আমি থকি পঢ়া লিখা সব ইয়াতে কৰিলোঁ। আজি নটিছ দিছে অঞ্জিশীয়ে, 16 তাৰিখে ঘৰ খালী কৰি দিব লাগিব, নহ'লে ভাঙি দিম ঘৰ। আমি ইমান বছৰৰ পৰাই আছোঁ ইয়াত, পঢ়ি লিখিছোঁ, ইয়াতে ডাঙৰ হৈছোঁ, ভূত চুট আমাৰ ইয়াতে আছে, আমি ৰাচনো পাওঁ। আমি এইটোৱে জনাইছোঁ যে অসম চৰকাৰৰ পৰা আমাক যে কিবা উচিত ন্যায় দিয়ক, আমি ক'ত যাম? এই বিষয়ে আপোনালোকে গেলেকীয়া আৰক্ষী থানাত কিবা কথা পাতিছিলে, জনাইছিলে? আজি মানে মিটিং আছিলে, থানাত মাতিছিলে, অ'চি ছাৰে মাতিছিলে আমাক, তাতে মিটিং হ'ল। মিটিঙত কৈছে 16 তাৰিখে আমি খালী কৰিব লাগিব, ভাঙি দিম নহ'লে। আমাৰ ওপৰৰ পৰা অৰ্ডাৰ আহিছে, আমিতো একো নটিচ কাগজ পোৱাই নাই এই ঘৰ খালী কৰা বা ভাঙি দিয়াত। আপোনালোকে অঞ্জিশী ফালৰ পৰা নটিচ দিয়া নাই নেকি? নাই, আমাক পোৱা নাই। কোনো ধৰণৰ নটিচ দিয়া নাই? নাই নাই, ঘৰ খালী কৰা নটিচ পোৱা নাই আমি। এনেই নটিচ দিছিলে আগতো কেইবাৰ বাৰ অফিচত মাতি পিনে চাইন টাইন কৰাই আৰু পঠিয়াই দিয়ে আকৌ।